নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোকক আছাম জব ষ্টাডিং চেনেললৈ। আজি এই ভিডিঅ'টো যোগেদি আমি কথা পাতিম নৰ্থ ইষ্ট ইন্দিৰা গান্ধী ৰিজনেল ইনষ্টিটিউট অফ হেল্থ এণ্ড মেডিকেল ছায়েন্স শ্বিলঙত ওলোৱা বহুখিনি পদৰ বিষয়ে। আৰু ইয়াত বিশেষকৈ এই জবটো হৈছে মেডিকেল ছেক্টৰ জবেই হয়, আৰু ইয়াত টোটেল পোষ্ট আছে 264টা। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ডিটেইলভাৱে জানিবলৈ বিচাৰে যে ইয়াত আৰু কি কি পদ খালী হৈ আছে বা কিমান পদ খালী হৈ আছে, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব বা আপোনালোকে কি প্ৰচেছত এপ্লাই কৰিব পাৰিব, এই সম্পূৰ্ণ ডিটেইলছ মই এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাম। যদি আপোনালোকে ডিটেইলভাৱে জানিবলৈ বিচাৰে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব। আৰু যদি আপোনালোকৰ কিবা সুধিবলগীয়া থাকে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। তেতিয়াহ'লে আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় ইয়াত গম পাইছে যে এই জবটো হৈছে নৰ্থ ইষ্টাৰ্ণ ইন্দিৰা গান্ধী ৰিজনেল ইনষ্টিটিউট অফ হেল্থ এণ্ড মেডিকেল ছায়েন্স শ্বিলঙত ওলাইছে। আৰু ইয়াত লাষ্ট ডেটটো ইয়াত দেখিবলৈ পোৱা গৈছে যে 19 আগষ্ট 2019 হয়। আৰু অৰ্গেনাইজেশ্যন নিশ্চয় আপোনালোকে গম পাইছেই। আৰু জব টাইপটো হৈছে আসাম গভৰ্ণমেণ্ট জবেই হয়, আৰু এইটো অনলাইন মোডটো আপোনালোকে অফলাইন যোগেদি কৰিব লাগিব। আৰু টোটেল পোষ্ট আছে আপোনালোকৰ 264টা। আৰু প্ৰথম পোষ্টটো ইয়াত আমি দেখিবলৈ পাইছোঁ যে নাৰ্ছিং অফিচাৰ হয়, আৰু ইয়াত নাম্বাৰ অফ পোষ্ট আছে 231টা। ইয়াত এছ চিৰ বাবে আছে 34টা, এছ টিৰ বাবে আছে 17টা, আৰু অ' বি চিৰ বাবে আছে 62টা, আৰু ই ডব্লিউ এছৰ বাবে আছে 23টা, আৰু ইউ আৰৰ বাবে আছে 95টা। আৰু ইয়াত এজটো দিছে যে 35 বছৰতকৈ বেছি হ'ব নালাগিব। আৰু ইয়াত মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব যে মেট্ৰিক পাছ কৰা হ'ব লাগিব, অৰ ইটছ ইকুইভেলেণ্ট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি বা বৰ্ডৰ পৰা। আৰু নেক্সট আপোনালোকৰ চাৰ্টিফিকেট লাগিব ইন জেনেৰেল নাৰ্ছিং এণ্ড মিড ৱেফ্ৰি ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট অৰ ইকুইভেলেণ্ট কোৱালিফিকেশ্যন ফৰ মেল নাৰ্ছ, আৰু এইটো আপোনালোকৰ দৰকাৰ হ'ব। আপোনালোকৰ নেক্সট দিছে যে শ্বুড বি ৰেজিষ্টাৰ্ড এজ এ গ্ৰেড নাৰ্ছ অৰ এ মিড ৱেফেৰি উইথ এ ষ্টেট নাৰ্ছিং কাউন্সিল, বা আপোনালোকৰ ইকুইভেলেণ্ট কোৱালিফিকেশ্যন ফৰ মেল নাৰ্ছো যদি আপোনালোকৰ এইটো আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে। আৰু নেক্সট পোষ্টটো আমি দেখিবলৈ পাইছোঁ যে হেল্থ এডুকেটৰ। হেল্থ এডুকেটৰ পোষ্ট আছে 2টা ইউ আৰৰ বাবে, আৰু এজটো দিছে যে এজটো 35 ইয়াৰ্ছতকৈ বেছি হ'লে নহ'ব, 35 ইয়াৰ্ছৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰে। আৰু নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যনটো ইয়াত দিছে যে ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি, ডিগ্ৰী লাগিবই। আৰু নেক্সট দিছে যে ডিপ্ল'মা ইন হেল্থ এডুকেশ্যন ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট, ডিপ্ল'মা লাগিব হেল্থ এডুকেশ্যনৰ পৰা। আৰু এক্সপিৰিয়েঞ্চ বিচাৰিছে নট লেছ দেন 5 ইয়াৰ্ছ, যে 5 ইয়াৰ্ছ আপোনালোকৰ ইয়াত এক্সপিৰিয়েঞ্চ বিচাৰিছে, যদি এক্সপিৰিয়েঞ্চ আছে এপ্লাই কৰিব পাৰে। আৰু নেক্সটটো হৈছে যে ৱাৰ্ডেন বা লেডি ৱাৰ্ডেন, পোষ্ট আছে অনলি এটা অকল ইউ ৱাৰ্ডৰ বাবে, আৰু এজটো হৈছে যে নট এক্সিষ্টিং 35 ইয়াৰ্ছ, 35 ইয়াৰ্ছৰ ভিতৰত যদি আছে এপ্লাই কৰিব পাৰে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত দিয়া আছে যে বেচেলৰ ডিগ্ৰী হ'ব লাগিব ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি। নেক্সট দিয়া আছে যে ইয়াত চাৰ্টিফিকেট বা ডিপ্ল'মা লাগিব ইন হোটেল মেনেজমেণ্ট বা হাউচ কিপিং বা মেটেৰিয়েল মেনেজমেণ্ট বা পাব্লিক ৰিলেশ্যন এণ্ড ষ্টেট মেনেজমেণ্টত যদি আপোনালোকে ডিপ্ল'মা লোৱা আছে বা চাৰ্টিফিকেট আছে এপ্লাই কৰিব পাৰে। বা আৰু 4 ইয়াৰ্ছৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ ইয়াত বিচাৰিছে, আপোনালোকে যদি 4 ইয়াৰ্ছৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে এছিষ্টেণ্ট ৱাৰ্ডেণ্টৰ বাবে, আৰু 6 ইয়াৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে আপোনালোকৰ হাউচকিপাৰৰ বাবে যদি আছে এপ্লাই কৰিব পাৰে। আৰু নেক্সট পোষ্টটো হৈছে ফাৰ্মাচিষ্ট। ফাৰ্মাচিষ্ট পোষ্টৰ বাবে এটা পোষ্ট আছে অকল ইউৱাৰৰ বাবে, আৰু এজটো নট এক্সিষ্টিং 30 ইয়াৰ্ছ, 30 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত এচেঞ্চিয়েল বিচাৰিছে যে বেচেলাৰ ডিগ্ৰী থাকিবই লাগিব ইন ফাৰ্মেচি। ফাৰ্মেচিত যদি আপোনালোকে বেচেলাৰ ডিগ্ৰী কৰা আছে ফাৰ্মেচি বিভাগত তেতিয়া এপ্লাই কৰিব পাৰে। আৰু নেক্সট ডিজায়াৰেবল দিছে যে শ্বুড বি ৰেজিষ্টাৰ্ড ফাৰ্মাচিষ্ট আণ্ডাৰ দি ফাৰ্মেচি এক্ট 1948ৰ ভিতৰত। আৰু নেক্সট পোষ্টটো ইয়াত দিছে যে জে আৰ লেব টেকনিচিয়ান হয়, জুনিয়ৰ লেব টেকনিচিয়ান। ইয়াত নাম্বাৰ অফ পোষ্ট আছে 2টা, এটা আছে ইউ আৰৰ বাবে আৰু এছ টিৰ বাবে আছে 1টা। আৰু এজটো দিয়া হৈছে যে 30 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। আৰু নেক্সট আপোনালোকে ইয়াত বেচেলৰ অফ ইয়াত দিয়া আছে যে মেডিকেল লেবৰেটৰী টেকনিচিয়ান অৰ বি এছ চি হ'ব লাগিব উইথ কেমেষ্ট্ৰি অৰ জুৱলজি অৰ বটানি এজ এ ছাবজেক্ট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি। এইকেইটা ছাবজেক্ট আপোনালোকে থাকিব লাগিব, আৰু বি এছ চি বা আপোনালোকে লেবৰেটৰী টেকনিচিয়ানত গ্ৰেজুৱেট হ'ব লাগিব। আৰু 1 ইয়াৰ চাৰ্টিফিকেট বা কোৰ্চ লাগিব ইন মেডিকেল লেবৰেটৰী টেকনিচিয়ান ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি বা ইনষ্টিটিউটৰ পৰা। আৰু নেক্সট ইয়াত দিছে যে নেম অফ দি পোষ্ট চি এছ এছ ডি এচিষ্টেণ্ট গ্ৰেড 2 পোষ্ট হয়, আৰু ইয়াত নাম্বাৰ অফ পোষ্ট আছে 3টা, এটা আছে ইউ আৰৰ বাবে আৰু 2টা আছে এছ টিৰ বাবে। আৰু এজটো দিছে মিনিমাম 30 ইয়াৰ্ছলৈকে হ'লে এপ্লাই কৰিব পাৰে। আৰু নেক্সট দিছে যে থিয়েটাৰ এচিষ্টেণ্ট কোৰ্চ উইথ 4 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ ইন চি এছ এছ ডি এণ্ড অপাৰেশ্যন থিয়েটাৰ, যদি আপোনালোকে এইটো আছে কৰা আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে। আৰু 12 পাছ হ'ব লাগিব ইন ছায়েন্সত, আৰু 1 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে চি এছ এছ ডি অপাৰেশ্যন থিয়েটাৰ বা ব্লাড ডনেট
বা ব্লাড বেংক ইন এনি হস্পিটেলৰ পৰা। আৰু নেক্সট পোষ্টটো দেখিবলৈ পাইছে, নেমো পোষ্ট হৈছে যে টেকনিকেল এছিষ্টেণ্ট পোষ্ট হয়, আৰু নাম্বাৰ অফ পোষ্ট আছে 24টা, আৰু 11টা আছে ইউ আৰৰ বাবে, 10টা আছে এছ টিৰ বাবে, 1টা আছে অ' বি চিৰ বাবে, আৰু ই ডব্লিউ এছৰ বাবে আছে অকল 2টা। আৰু এজটো লাগিব আপোনালোকৰ নট এক্সিষ্টিং 30 ইয়েৰ্ছ, 30 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম 10 ক্লাছ পাছ হ'ব লাগিব বুলি লেখাইছে, আৰু লগতে 12 পাছ উইথ ছায়েন্স পি চি বি ফিজিক্স কেমেষ্ট্ৰি বায়'লজি থাকিব লাগিব, বা আপোনালোকে যদি লেবৰেটৰী টেকনিচিয়ানত ডিগ্ৰী লোৱা আছে বা বি এছ চি ইন ৰেচপেক্টিভ ছাবজেক্ট ডিচিপ্লিনছ, যদি আপোনালোকে এইকেইটা এডুকেশ্যন কোৱালিফিকেশ্যন আছে এপ্লাই কৰিব পাৰে। আৰু নেক্সট এইকেইটাই আপোনালোকৰ জব আছিল, আৰু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এইটো অফলাইন যোগেদি কৰিব লাগিব, লগত আপোনালোকে এটেষ্টেড কপি চাৰ্টিফিকেট টেষ্টিমনিয়েলছ উইথ 2 কপি অফ দি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো দিব লাগিব। আৰু নেক্সট আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব 500 টকা ফৰ জেনেৰেল এণ্ড অ' বি চি কেণ্ডিডেটৰ বাবে। আৰু নেক্সট 250 ৰুপিজ দিব লাগিব আপোনালোকে এছ চি এছ টি আৰু ই ডব্লিউ এছ কেণ্ডিডেটসকলৰ বাবে। আৰু এইটো আপোনালোকে পঠাব লাগিব কেণ্ডিডেটছ বিং এপ্লিকেশ্যন ফ্ৰী ইন এ ফেভাৰ অফ ডেপুটি ডাইৰেক্টৰ এডমিন আপোনালোকৰ নৰ্থ ইষ্ট ইণ্ডিয়া গান্ধী ৰিজনেল ইনষ্টিটিউট অৱ হেল্থ এণ্ড মেডিকেল ছায়েন্স শ্বিলঙৰ বিভাগটোলৈ। আৰু ইয়াত এপ্লিকেশ্যন ফিজ ওৱান্স ডিপ'জিট উইল বি নট ৰিফাণ্ড, ইয়াত যোনটো আপোনালোকে ফিজটো পে' কৰিব সেইটো ঘূৰাই দিয়া নহয়। আৰু ইয়াত এপ্লিকেশ্যন পঠাৰ যোনটো এড্ৰেছ হয় সেইটো ইয়াত দিয়া আছে। আৰু যদি আপোনালোকে পি ডি এফৰ যোগেদি বা আপোনালোকে অফিচিয়েল যোনটো এপ্লিকেশ্যনখন ডাউনলোড কৰিবলৈ বিচাৰে, তেতিয়াহ'লে আপোনালোকে এই ৱেবছাইটটোত ভিজিট কৰি ডাউনলোড কৰি ল'ব পাৰে। আৰু লাষ্ট ডেটটো ইয়াত মই আকৌ জনাই দিওঁ যে 19 আগষ্ট 2019 হয়। আৰু নেক্সট আপোনালোকে ডাউনলোড এডভাৰ্টাইজমেণ্টত ক্লিক কৰি এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰে, ডেছক্ৰিপশ্যনতো মই ইয়াৰ লিংকটো দি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। আৰু এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে যদি নিজে প্ৰিণ্ট কৰি উলিয়াই লৈ এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে ইয়াত এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। মানুহবিলাকক আজিলৈ ভিডিঅ'টো ইমানেই আছিল, যদি আপোনালোকে এই ভিডিঅ' চাই ভাল পালে নিশ্চয় এটা লাইক কৰি দিব, লাইক কৰাৰ লগতে যদি আপোনালোকে এনেধৰণৰ জব ৰিলেটেড নিউজ পাই থাকিবলৈ বিচাৰে এই চেনেলটোত প্লিজ ছাবস্ক্ৰাইব কৰি লওক, ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে। 15টা জব নিউজ লৈ মই আপোনালোকৰ ওপৰত উপস্থিত হ'ম, আজিলৈ ইমানেই, থেংক ইউ।